নমস্কাৰ দ্ৰুত সংবাদৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়াংকা। জোৰাবাটত কটনৰ প্ৰশাসনীয় অধীক্ষকৰ মৃত্যুৰ ঘটনাৰ তদন্ত। জোৰাবাট আৰক্ষী চালত বাল্কাৰ চালক উত্তম কাৰ্জী বুধবাৰে উত্তম কাৰ্জী বাল্কাৰ সন্মুখত পৰি আছিল ধ্ৰুৱজ্যোতি বৰ্মনৰ মৃতদেহ। ধ্ৰুৱজ্যোতি বৰ্মনক হত্যা কৰা বুলি দাবী কৰিছিল পৰিয়ালৰ লোকে। আৰক্ষীৰ মতে এয়া হত্যা নহয়, দুৰ্ঘটনাহে। প্ৰথমে ধ্ৰুৱজ্যোতিৰ বাহনত খুন্দা মাৰিছিল এখন ট্ৰেইলাৰে। ট্ৰেইলাৰখন আগচি ধৰিব বিচাৰিছিল ধ্ৰুৱজ্যোতিয়ে। কিছুদূৰ আগবাঢ়ি গৈ ধ্ৰুৱজ্যোতিয়ে পথত ৰাখিছিল বাহনখন, পিছে ট্ৰেইলাৰখন ৰখা নাছিল চালক উত্তম কাৰ্জীয়ে। ইফালে গুৱাহাটীত বিয়াৰ নিমন্ত্ৰণ দিবলৈ আহি মঙলদৈ যুৱকৰ ৰহস্যজনক মৃত্যু। নিহত যুৱকজন মঙলদৈ গেৰিমাৰীৰ ধনমণি ভট্টাচাৰ্য। গুৱাহাটী ৰেল লাইনত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছে ধনমণি ভট্টাচাৰ্যৰ মৃতদেহ। ডিঙি কটা অৱস্থাত ধনমণি মৃতদেহ উদ্ধাৰ কৰাৰ পিছতে ৰহস্যৰ মাজত সোমাই পৰিছে এতিয়া সমগ্ৰ ঘটনা। সোমবাৰে আছিল ধনমণি ভট্টাচাৰ্যৰ বিবাহৰ দিন। একাংশই ধনমণি আত্মহত্যা কৰা বুলি সন্দেহ ব্যক্ত কৰিছে যদিও মানি ল'ব পৰা নাই পৰিয়ালৰ লোকে। গুৱাহাটী মহানগৰীৰ পৰা গাড়ী চালক অপহৰণ। গুৱাহাটী আৰক্ষীয়ে মেঘালয়ত উদ্ধাৰ কৰিছে অপহৃত হোৱা গাড়ী চালক অমিত কুমাৰসহ বাহনখন। 1 কোটি টকা মুক্তিপণ দাবী কৰিছিল অপহৰণকাৰীয়ে। অপহৰণৰ পিছত মেঘালয় পশ্চিম গাৰু পাহাৰলৈ লৈ গৈছিল চালকজনক। যোৰহাট মাজুলী দৰঙৰ বাবে নতুনকৈ হ'ব নেভিডাক। সাক্ষাতৰ পিছতে অসমৰ মুখ্যমন্ত্ৰীক এই কথা জনাই কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে ক্ষিপ্ৰতাৰে দলং নিৰ্মাণৰ বাবে নতুন নেভিডাৰ আহ্বান কৰিব কেন্দ্ৰীয় চৰকাৰে। বঙাইগাঁও জিলাৰ অভয়াপুৰীত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য। দেওহাটি চৰকাৰপাৰাত ৰাষ্ট্ৰীয় ঘাইপথত বাইকসহ উদ্ধাৰ হৈছে মৃতদেহ। মৃত যুৱকজন বঙাইগাঁও পালপাৰাৰ মিথুন দাস। দুৰ্ঘটনা পতিত হৈ যুৱকজনৰ মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে। তীৰ্থ ভ্ৰমণলৈ গৈ ঝাৰখণ্ডৰ ৰাঁচীত দুৰ্দশাৰ সন্মুখীন পাঠশালাৰ 49 জনীয়া এটা দলৰ হঠাতে অসুস্থ হৈ মৃত্যু হয় উদ্ধৱ দাস নামৰ এজন লোকৰ। অসুস্থ ইজনৰ পিছত ইজনকৈ 12 জন তীৰ্থযাত্ৰীৰ। ঘটনাৰ পিছতে শোকাকুল পৰিৱেশে বিৰাজ কৰিছে বজালী জিলাৰ চৈবাৰী গাঁৱৰ মৃত উদ্ধৱ দাসৰ ঘৰত। প্ৰশাসনৰ সহায় ভিক্ষা। মৃত উদ্ধৱ দাসৰ পৰিয়ালৰ লোকজনৰ মৃতদেহ ঘৰলৈ আনিবলৈ প্ৰশাসন আৰু চৰকাৰৰ পৰা সহায় বিচাৰিছে পৰিয়ালটোৱে। বিপদৰ পৰা তীৰ্থযাত্ৰীৰ দলটোকো উভতাই আনিবলৈ চৰকাৰৰ সহায় বিচাৰিলে তীৰ্থযাত্ৰীৰ আত্মীয়সকলে। কলিয়াবৰৰ মহকুমাৰ বাগৰি আৰক্ষীৰ অভিযানত জব্দ হৈছে চোৰাং খাৰুৱা তেলভৰ্তি ট্ৰাক। ট্ৰাকখনত 23টা ড্ৰামত আনিছিল খাৰুৱা তেল। শিৱসাগৰৰ এনি পেইণ্ট উদ্যোগৰ পৰা বাইহাটা অভিমুখী আছিল ট্ৰাকখন। নিউ বঙাইগাঁৱত RPFE জব্দ কৰে বৃহৎ পৰিমাণৰ চোৰাং তেল। জালত পৰিছে চোৰাং তেল ব্যৱসায়ী ধৃত লোকজন মনোজ গুপ্তা। ৰেল আৰক্ষীয়ে প্ৰায় 500 লিটাৰ তেলৰ লগতে জব্দ কৰে কেইবাটাও ট্ৰাক। বঙাইগাঁও শোধনাগাৰৰ পৰা ইন্ধন পৰিবাহী ৰেলৰ পৰা তেল চুৰি চক্ৰই চুৰি কৰি আহিছে তেল। তামোলপুৰৰ নাগৰিজুলীত অব্যাহত আছে বনৰীয়া হাতীৰ উপদ্ৰৱ। হাতীৰ জাকে খাই তহিলং কৰিছে ধান খেতি পাচলি খেতি। গুলী আৰু ফটকা ফুটাই হাতীৰ জাক খেদাৰ আপ্ৰাণ চেষ্টা বন বিভাগৰ। খাদ্য সন্ধানত ভূটানৰ পাহাৰৰ পৰা নামি আহিছে জাক জাক হাতী। বিতৰ্কত হাতী শিঙিমাৰীৰ ফেকামাৰী কস্তুৰবা গান্ধী বালিকা বিদ্যালয় কেয়াৰটেকাৰৰ মতিউৰ ৰহমানৰ বিৰুদ্ধে ছাত্ৰীক অশ্লীল ইংগিত দিয়াৰ অভিযোগ। বিদ্যালয় হোষ্টেলৰ বাৰ্ডেন বেগম ফাতিমা মনছুৰাৰ বিৰুদ্ধে ধন আত্মসাতৰ অভিযোগ। তিনিচুকীয়াৰ কৰ্দৈগুৰিত চোলাইসহ ৰাইজৰ ৰোষত সৰবৰাহকাৰী। ৰাইজে ধৰি আৰক্ষীক গতালে 3টা সৰবৰাহকাৰীক। সৰবৰাহকাৰীকেইটাৰ পৰা বুজন পৰিমাণৰ চোলাইৰ লগতে আৰক্ষীয়ে জব্দ কৰে কেইবাখনো বাইক আৰু চাইকেল। বাইক চাইকেলৰ জৰিয়তে গাঁৱে ভূঞে বিক্ৰী কৰি ফুৰিছিল চোলাই। মহানগৰীৰ বৰাগাঁৱত SOG আৰু গড়চুক আৰক্ষীৰ অভিযান। অভিযানত জব্দ হৈছে 22টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ, নগদ ধন আৰু মোবাইল ফোন। জালত পৰিছে 2 সৰবৰাহকাৰী গুতুলা আলী আৰু ৰাজা প্ৰসাদক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। খহনীয়া প্ৰতিৰোধৰ দাবীত হাইলাকান্দি টোটাল প্ৰতিবাদ। হাইলাকান্দি জিলাৰ কাটলিচেৰা সমষ্টিৰ ঢলাই মলাইৰ ইনলেংপাৰ গাঁৱত ভয়ংকৰ ৰূপ লৈছে কাটলা নৈৰ খহনীয়াই। এই পৰ্যন্ত খহনীয়া জাহ গৈছে প্ৰায় 10টা পৰিয়ালৰ ঘৰ বাৰী। টিংখাঙত স্থানীয় ৰাইজৰ প্ৰতিবাদ। সাপকাইট অঞ্চলৰ তেলঘাটলৈ যোৱা পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাইজে। অইল ঘাটৰ বাবে অইল কোম্পানীয়ে খনন কৰা প্ৰকাণ্ড প্ৰকাণ্ড পুখুৰীসমূহ উন্মুক্ত অৱস্থাত ৰখাৰ বাবে ক্ষোভ উজাৰিলে ৰাইজে। ডুমডুমাত বিধায়কৰ ঘৰ ঘেৰাও। কৃষক মুক্তিৰ স্মাৰ্ট মিটাৰ বন্ধৰ লগতে মাইক্ৰ' ফাইনেন্স ঋণৰ মাফ কৰাৰ দাবীৰে বিধায়ক ৰূপেশ গোৱালাৰ ঘৰৰ চৌহদত প্ৰতিবাদ সাব্যস্ত কৰিছে ছাত্ৰ মুক্তি, কৃষক মুক্তি আৰু নাৰী মুক্তি সংগ্ৰাম সমিতিয়ে। নিউ বঙাইগাঁও জব্দ বাৰ্মি চুপাৰী। নামনিমুৱা বিবেক এক্সপ্ৰেছৰ পৰা জব্দ বস্তা বাৰ্মি চুপাৰী। সামগ্ৰী কঢ়োৱা ডবাত কঢ়িয়াই আনিছিল বাৰ্মি চুপাৰী ভৰ্তি বস্তাসমূহ। গোপন সূত্ৰৰ পম্প খেদি ৰেল আৰক্ষীয়ে চলাইছিল অভিযান। নামনিমুৱা ছেকেন্দ্ৰাবাদ এক্সপ্ৰেছত জব্দ হৈছে সুৰা। বঙাইগাঁও ষ্টেচনত ৰেল আৰক্ষীৰ অভিযানত জব্দ হৈছে সুৰাখিনি। অভিযানকাৰী দলে আটক কৰে সঞ্জীৱ কুমাৰ নামৰ এজন যুৱকক। শিলচৰ ছেকেন্দ্ৰাবাদ এক্সপ্ৰেছত চলিছিল অভিযান। মেঘালয়ত আটক 17জন বাংলাদেশী নাগৰিক। হেলদিগঞ্জত আটক 17 বাংলাদেশী। মেঘালয় ফুলবাৰীলৈ গৈ থকা অৱস্থাত আটক কৰা হয়। মেঘালয়ৰ ডাউকি হৈ পশ্চিম গাৰু পাহাৰৰ হেলিগঞ্জৰ পৰা গুৱাহাটী অভিমুখে গৈ থকা অৱস্থাতে আৰক্ষীয়ে আটক কৰে 17জন বাংলাদেশী নাগৰিকক।
গুৱাহাটীৰ আই এছ বি টিৰ পৰা চেন্নাইত কাম কৰিবলৈ যোৱাৰ কথা আছিল বাংলাদেশী নাগৰিককেইজনৰ। বুধবাৰে ভাৰত বাংলাদেশ সীমান্তৰ হাতী নিমাৰীত 12 বাংলাদেশী নাগৰিকক আটক কৰিছিল। বাংলাদেশৰ শেহতীয়া অস্থিৰ ৰাজনৈতিক পৰিস্থিতিৰ পিছতে ভাৰতত বৃদ্ধি পাইছে বাংলাদেশীৰ অনুপ্ৰৱেশ। গোৱালপাৰাৰ মৰণয় ভোজমালাত উত্তপ্ত পৰিস্থিতি। ৰাজহুৱা মন্দিৰ আৰু শ্মশানৰ মাটি বেদখল কৰাক কেন্দ্ৰ কৰি উত্তপ্ত পৰিৱেশৰ সৃষ্টি হয়। লাটমণ্ডল সুবোধ ৰঞ্জন নাথৰ বিৰুদ্ধে ভোজমালা ৰাজহুৱা কালী মন্দিৰ আৰু শ্মশানৰ ভূমি গোপনে নিজৰ নামত তোলাৰ অভিযোগ। দুৰ্গোৎসৱৰ পূৰ্বে হৈছে সলনি বতৰ। বৰষুণে ম্লান কৰিব পাৰে পূজাৰ আনন্দ। বিগত 2-3 দিন ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত অব্যাহত আছে মজলীয়া বৰষুণ। নৱমী আৰু দশমীৰ দিনাখন ৰাজ্যত ধাৰাসাৰ বৰষুণৰ আগজাননী। পূজাৰ পিছতে ৰাজ্যত পৰিব শীতৰ প্ৰকোপ। বৃহস্পতিবাৰৰ পৰা আৰম্ভ হৈছে নৱৰাত্ৰি পূজা। 9 দিনত 9টা ৰূপত পূজা অৰ্চনা কৰা হ'ব দেৱী দুৰ্গাক। নৱৰাত্ৰি উপলক্ষে সজাই পৰাই তোলা হৈছে মা কামাখ্যা মন্দিৰ। আটক ধুনীয়াকৈ সজোৱা হৈছে মহানগৰীৰ উগ্ৰতৰা দেৱালয়। দেৱী দুৰ্গাৰ প্ৰতিমাত শেষ কৰক গহপুৰৰ মৃৎশিল্পীৰ। গহপুৰৰ মা কালী শিল্পালয়ত 12 ফুট উচ্চতা 15 ফুট বহল দুৰ্গা প্ৰতিমা নিৰ্মাণ কৰিছে কলকাতাৰ কাৰিকৰে। 20ৰো অধিক সৰুবৰ প্ৰতিমা নিৰ্মাণ কৰাত ব্যস্ত এতিয়া মৃৎশিল্পীসকল। পূজাত নতুন কাপোৰ ল'বলৈ ঢেকিয়াজুলিৰ কাপোৰৰ দোকানত গ্ৰাহকৰ ভিৰ। উখল মাখল হৈ পৰিছে ঢেকিয়াজুলিৰ দৈনিক বজাৰ। ঢেকিয়াজুলিৰ দৈনিক বজাৰ ক্ষুদ্ৰ কাপোৰৰ বিপণীসমূহ এইবাৰ গ্ৰাহকৰ ঠেৰেঙা উপস্থিতি। শিলঘাটস্থিত দ্বিতীয় শক্তিপীঠৰ কামাখ্যা দেৱালয়তো শাৰদীয় দুৰ্গোৎসৱৰ উৎসাহ উদ্দীপনা। প্ৰতিদিনে ভক্তৰ আগমনৰ উপৰিও দুৰ্গোৎসৱৰ দিনকেইটাত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ হাজাৰ হাজাৰ ভক্ত দৰ্শনাৰ্থীৰ সমাগম ঘটে কামাখ্যাত। জামুগুৰিৰ হাততো মৃৎশিল্পীসকলৰ ব্যস্ততাৰ অন্ত নাই। দিনে নিশাই প্ৰতিমা নিৰ্মাণত ব্যস্ত হৈ আছে এতিয়া মৃৎশিল্পীসকল। জামুগুৰিৰ হাতৰ শৰ্মা শিল্পালয়ৰ মৃৎশিল্পীসকলে এতিয়া ব্যস্ত দুৰ্গাৰ প্ৰতিমাত অন্তিম পৰশ দিবলৈ। উজনি অসমৰ ভিন্ন জিলাৰ লগতে চুবুৰীয়া অৰুণাচলৰ বাবেও নিৰ্মাণ কৰা হৈছে প্ৰতিমা। দেৱী দুৰ্গাৰ প্ৰতিমা নিৰ্মাণৰ বাবে দিন ৰাতি একাকাৰ কৰিছে যোৰহাটৰ আশালতা শিল্পালয়ৰ মৃৎশিল্পীসকলে। এই শিল্পালয়ৰ পৰাই মা দুৰ্গাৰ প্ৰতিমা নিয়া হয় যোৰহাটৰ জে পি আৰ ষ্টেচন পূজাকে ধৰি কেইবাখনো পূজালৈ। অসমৰ অন্যতম শক্তিপীঠ ৰামখা পীঠ দেৱালয়তো শাৰদীয় দুৰ্গোৎসৱৰ প্ৰস্তুতি। আহোম ৰাজত্বকালৰ আগেয়ে শিৱসাগৰ দিখৌমুখত প্ৰতিষ্ঠা হৈছিল ৰামখা পীঠ দেৱালয়। 1700 শতিকাত স্বৰ্গদেউ লক্ষ্মী সিঙৰ ৰাজত্বকালৰ পৰা দুৰ্গা পূজা পালন কৰি অহা হৈছে এই শক্তিপীঠত। মণিপুৰৰ কাংপক পীঠ অপহৃত 2 যুৱকক মুকলি কৰা হৈছে। 27 ছেপ্টেম্বৰত অপহৰণ কৰিছিল মেইতে যুৱক দুজনক। সম্প্ৰতি ইম্ফল আৰক্ষীৰ জিম্মাত আছে এই 2 যুৱক। মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে টুইটযোগে জনালে এই কথা। যুৱক দুজনক অপহৰণৰ পিছতে হৈছিল তীব্ৰ প্ৰতিবাদ। গোসাঁইগাঁৱৰ বাবুবিল ভি চি ডি চি দুৰ্নীতি। ভি চি ডি চিৰ সদস্যই চৰকাৰী গৃহ অনাময় আঁচনি অৰুণোদয় আঁচনিৰ নামত হিতাধিকাৰীৰ পৰা ধন সংগ্ৰহৰ অভিযোগ। বাবুবিল গাঁৱৰ এজন ভি চি ডি চিৰ সদস্যৰ বিৰুদ্ধে উত্থাপিত হৈছে এই গুৰুতৰ অভিযোগ। ৰাজ্য চৰকাৰে ঘোষণা কৰা সম জিলাৰ তালিকাত বোকাঘাটৰ প্ৰায় 30 বছৰ পূৰ্বে মহকুমাৰ মৰ্যাদা পোৱা বোকাঘাটত এইবাৰ উন্নীত হৈছে গোলাঘাটৰ সম জিলাৰ মৰ্যাদাৰে। শুকুৰবাৰৰ পৰা আনুষ্ঠানিকভাৱে আৰম্ভ হ'ল সম জিলাৰ কাম কাজ। বৰপেটা ৰোড পৌৰসভা এলেকাত লোক নিৰ্মাণ বিভাগৰ অজব কাণ্ড। বৰপেটা ৰোডৰ কেইবাটাও স্থানত পথ মেৰামতিৰ নামত বিগত 2 বছৰ উন্মুক্ত কৰি থৈছে নলাসমূহ। আধাতে পথ মেৰামতিৰ কাম সামৰাত জহলা খলা খাইছে এতিয়া অঞ্চলটোৰ ৰাইজে। বি এছ এফ জোৱানৰ আকস্মিক মৃত্যুক লৈ ওদালগুৰি মৈমন সিং গাঁৱত হোকাকুল পৰিৱেশ। হৃদক্ৰিয়া বন্ধ হৈ আকস্মিক বিয়োগ হৈছে বি এছ এফ জোৱান অমৃত হাজঙৰ। দুবাৰকৈ ৰাষ্ট্ৰপতি পদক লাভ কৰিছিল অমৃত হাজঙে। শেহতীয়াকৈ পদোন্নতিও লাভ কৰিছিল জোৱানজনে। নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ 5 বছৰৰ পিছতো মুকলি নহ'ল কলিয়াবৰৰ আমবাগানৰ এখন দলং। আমবাগান আৰু লাওখোৱাৰ মাজৰ 3 মুৰিত নিৰ্মাণ কৰা হৈছিল এইখন দলং। কংগ্ৰেছ চৰকাৰৰ দিনতেই গড়কাপ্তানী বিভাগে আৰম্ভ কৰিছিল দলঙৰ নিৰ্মাণ কাৰ্য। দিল্লীৰ জয়তপুৰত চিকিৎসকক গুলীয়াই হত্যা কৰা হৈছে। নিমা হস্পিটেলৰ ভিতৰত চিকিৎসকক হত্যা কৰা হৈছে। জাভেদ আখতাৰ নামৰ চিকিৎসকজনক হত্যা কৰা হৈছে। ঘটনাস্থলীত উপস্থিত আৰক্ষী তদন্ত আৰম্ভ হৈছে। চি চি টিভি ফুটেজৰ আধাৰত আৰক্ষীয়ে কৰিছে তদন্ত। হস্পিটেলত প্ৰৱেশ কৰিছিল দুজন আঘাতপ্ৰাপ্তই। আঘাতপ্ৰাপ্ত লোক দুজনে চিকিৎসকক হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছে। লেবাননৰ বেইৰুতত ইজৰাইলৰ বোমাবৰ্ষণ। পুৱাই কৰা বোমা বৰষুণত এই পৰ্যন্ত 6 লোকৰ মৃত্যু হৈছে। ইজৰাইলৰ এয়াৰ ষ্ট্ৰাইকত আহত হৈছে প্ৰায় অৰ্ধশতাধিক। বোমা বৰষুণৰ পিছতে কলা ধোঁৱাই চানি ধৰিছে এতিয়া বেইৰুতৰ আকাশ। মধ্যপ্ৰাচ্যত উত্তেজনা বৃদ্ধি কৰি ইজৰাইলৰ ওপৰত চলিছে ইৰাণৰ ধাৰাবাহিক আক্ৰমণ। বিধ্বংসী শ হাইপাৰছনিক মিছাইলেৰে আক্ৰমণ চলিছে ইজৰাইলৰ ওপৰত। দক্ষিণ লেবাননত সংঘটিত ভয়ংকৰ আক্ৰমণত 14 গৰাকী ইজৰাইলী সেনাৰ মৃত্যুৰ বিপৰীতে আহত হৈছে বহু লোক। যুদ্ধত নিহত আৰু আহত ইজৰাইলী সেনাক হেলিকপ্টাৰেৰে চলিছে উদ্ধাৰ অভিযান।
লেবাননৰ দক্ষিণাঞ্চলত ইজৰাইল আৰু হিজবুলৰ মাজত অব্যাহত আছে স্থলযুদ্ধ লেবাননৰ 2 কিলোমিটাৰ ভিতৰলৈ প্ৰৱেশ কৰিছে ইজৰাইলী সেনাই ইৰাণৰ আক্ৰমণৰ পিছতে ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধানৰ প্ৰৱেশ নিষিদ্ধ ইজৰাইলৰ ইৰাণৰ আক্ৰমণৰ পিছতে প্ৰধানমন্ত্রী বেঞ্জামিন নেতানেহৰ নিৰাপত্তা জনিত বৈঠকত ইৰাণৰ মিছাইল আক্ৰমণৰ প্ৰত্যুত্তৰ দিবলৈ প্ৰস্তুত কৰা হয় ৰণকৌশল উল্লেখ যে ইজৰাইলৰ সেনাৰ সংখ্যা 6,70,000 হোৱাৰ বিপৰীতে ইৰাণৰ আছে 11,80,000 সেনা জোৱান ইৰাণ ইজৰাইলৰ যুদ্ধক লৈ উদ্বিগ্ন মার্কিন ৰাষ্ট্ৰপতি জো বাইডেন ইজৰাইলৰ ওপৰত ইৰাণে চলোৱা আক্ৰমণক লৈ G7ৰ সদস্যৰ আলোচনা মার্কিন ৰাষ্ট্ৰপতি ইজৰাইলৰ ওপৰত ইৰাণে কৰা আক্ৰমণক তীব্ৰ গৰিহণা জো বাইডেনৰ ইজৰাইলৰ সমৰ্থনত মার্কিন ৰাষ্ট্ৰপতি গৰাকী শুকুৰবাৰে অসম জাতীয় পৰিষদত যোগদান কৰিব প্ৰাক্তন কংগ্ৰেছী বিধায়ক জিতেন গগৈ বোকাখাটৰ দুবাৰৰ বিধায়ক আছিল জিতেন গগৈ অসম জাতীয় পৰিষদত যোগদান কৰিব নিৰ্মাণ গোটৰ সদস্য এই কথা জনালে আস্থা ভাতৃ সংগঠন জাতীয় যুৱ শক্তিৰ সম্পাদক ৰিদীপ মোহন নাথে চৰাইদেউ টিকনাধৰ কোঁৱৰ সোঁৱৰণি চলন্ত ট্ৰফিৰ প্ৰাইজমণি ফুটবল প্ৰতিযোগিতাৰ সফল সামৰণি প্ৰথমবাৰৰ বাবে আয়োজন কৰা এই প্ৰতিযোগিতাৰ চূড়ান্ত খেলত উজনি অসম ফুটবল দলে বিজয়ী দলৰ খিতাপ অৰ্জন কৰিবলৈ সক্ষম হয় কটন বিশ্ববিদ্যালয়ত ছাত্ৰ একতা সভাৰ নিৰ্বাচন 16টা পদৰ 13টা পদৰ বাবে অনুষ্ঠিত হয় নিৰ্বাচন ইতিমধ্যে 3টা পদত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়িত হৈছে প্ৰাৰ্থী 13টা পদত 36গৰাকী প্ৰাৰ্থী আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা কটন বিশ্ববিদ্যালয়ৰ মুঠ ভোটাৰ শিক্ষাৰ্থীৰ সংখ্যা 5,200 ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচন 18 পদত 4টা পদত ইতিমধ্যে 4জনে বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়লাভ কৰাৰ পিছত 14টা পদৰ বাবে অনুষ্ঠিত হৈছে ভোটগ্ৰহণ সভাপতি পদৰ বাবে 3জনে প্ৰতিদ্বন্দ্বিতা কৰাৰ বিপৰীতে সাধাৰণ সম্পাদকৰ পদৰ বাবে 2জনে আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা কৰ্ণাটকৰ মন্ত্ৰী প্ৰিয়াংক খৰ্গে সকীয়নী মধ্য অসম দল সংগঠনৰ জাকিৰডৰ ছেমি কণ্ট্ৰাক্টৰ প্ৰকল্প সন্দৰ্ভত মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰা মন্তব্যক লৈ খোপ মধ্য অসম কোচ ৰাজবংশী ছাত্ৰ সন্থা মধ্য অসম কোচ ৰাজবংশী জ্যেষ্ঠ সন্মিলনী আৰু মধ্য অসম কোচ ৰাজবংশী সন্মিলনী গৰৈমাৰীৰ চাম্পুকপাৰা কলহী নদীৰ পৰম্পৰাগত নাও খেল প্ৰতিযোগিতা অনুষ্ঠিত হৈছে অংশগ্ৰহণ কৰিছে 15টাকৈ দলে দুদিনীয়া কাৰ্যসূচী অনুষ্ঠিত নাও খেল চাবলৈ লোকাৰণ্য হৈ পৰিছে বহু লোক অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে ছয়গাঁৱৰ বিধায়ক ৰেকিবুদ্দিন আহমেদ নৱৰাত্ৰি উপলক্ষে মেৰাপানী কালী মন্দিৰত ব্যাপক আয়োজন নৱৰাত্ৰিৰ প্ৰথমটো দিনা মা দুৰ্গাৰ প্ৰথম স্বৰূপ শৈলপুটিৰ নামত পূজা কৰা হয় নৱৰাত্ৰিৰ পূজাক লৈ উখল মাখল হৈ পৰিল মেৰাপানীৰ কালী মন্দিৰ তেজপুৰৰ ঐতিহাসিক মা ভৈৰৱী দেৱালয়ত নৱৰাত্ৰিৰ উৎসাহ ষষ্ঠীপুৰা নৱমীলৈ পূজাৰ বিশেষ দিনকেইটাত অগণন ভক্তপ্ৰাণ লোকৰ সমাগম দেখিবলৈ পোৱা গৈছে তেজপুৰৰ বামুণী পাহাৰৰ পূব দিশত ব্ৰহ্মপুত্ৰ পাৰত অৱস্থিত ঐতিহাসিক মা ভৈৰৱী দেৱালয় নলবাৰীৰ বিলেশ্বৰত নৱৰাত্ৰিৰ পূজা আৰম্ভ কৰা হৈছে নৱৰাত্ৰি পূজা উপলক্ষে বিলেশ্বৰ দেৱালয়ত আশীষ ল'লে ভিন্ন প্ৰান্তৰ ভক্তই ৰজা নাগাক্ষৰ দিনতে স্থাপন হোৱা বিলেশ্বৰ দেৱালয়ত ৰজাদিনীয়া পৰম্পৰাৰে চলে পূজা অৰ্চনা সম্পূৰ্ণ আধ্যাত্মিক ৰীতি নীতিৰ মাজত চলে পূজা এইবাৰ বিলেশ্বৰ দুৰ্গা পূজাৰ বাজেট 45,00,000 টকা এইবাৰ বিলেশ্বৰ দেৱালয়ত আধ্যাত্মিকতাৰ উপৰিও নতুন সংযোজন ঘটাইছে উদ্যোগটোৱে বৃহস্পতিবাৰৰ পৰা মুকলি হল গ্ৰন্থমেলা নানা ৰঙী আলোকেৰে আলোকিত কৰি তোলা হৈছে দেৱালয়ৰ চৌপাশ শক্তিপীঠ কামাখ্যা ধামত এইবাৰ অনুষ্ঠিত হল নৱৰাত্ৰিৰ বিশেষ কুমাৰী পূজা প্ৰতিকূল বতৰকো নেওচি নৱৰাত্ৰিৰ প্ৰথম পুৱাটোত কামাখ্যাত ভিৰ কৰিলে অজস্ৰ ভক্ত আৰু দৰ্শনাৰ্থী বৰপেটা সত্ৰত নৱনিৰ্বাচিত বুঢ়া সত্ৰীয়াৰ অভিষেক উৎসৱ গায়ন বায়নেৰে নিজ গৃহৰ পৰা বৰপেটা সত্ৰলৈ আদৰি অনা হল নৱনিৰ্বাচিত বুঢ়া সত্ৰীয়া ডক্টৰ বাবুল চন্দ্ৰ দাসক ব্যাপক উৎসাহ উদ্দীপনাৰে সামৰণি পৰে বুঢ়া সত্ৰীয়াৰ অভিষেক অনুষ্ঠান ডবকাত নতুন পথ মুকলি কৰা হৈছে হোজাই নৱনিযুক্ত আয়ুক্ত বিদ্যুৎ বিকাশ ভাগৱতীয়ে মুকলি কৰে পথটো ডবকা মিকি ৰাতি আদৰ্শ গাঁৱত মুকলি কৰা হয় পথটো নৱনিযুক্ত হোজাই জিলা আয়ুক্তগৰাকীয়ে ভাগ ল'লে জিলাখনৰ প্ৰথমটো কাৰ্যসূচীত ডিগবৈ চহৰত নাগৰিক সমিতি গঠন কৰা হৈছে ডিগবৈ অঞ্চলত অপৰাধজনিত ঘটনা নিৰ্মূলৰ বাবে গঠন কৰা হয় নাগৰিক সমিতি সমিতিখনত ডিগবৈৰ বিশিষ্ট ব্যক্তি সমাজকৰ্মী শিক্ষাবিদ আৰু প্ৰশাসনিক বিষয়াসকলক অন্তৰ্ভুক্ত কৰা হৈছে ঢেকিয়াজুলিত দেৱী দুৰ্গাৰ প্ৰতিমূৰ্তি অন্তিম পৰক্ৰিয়াত ব্যস্ত এতিয়া মৃৎশিল্পীসকল ঢেকিয়াজুলিৰ তাৰুখনাথ শিল্পালয়ত নিৰ্মাণ কৰা হৈছে দুৰ্গাৰ 30টাকৈ প্ৰতিমা প্ৰতিটো প্ৰতিমাৰ মূল্য নিৰ্ধাৰণ কৰা হৈছে 20,000 টকা মানস ৰাষ্ট্ৰীয় উদ্যানত নতুনকৈ 9টাকৈ দুষ্প্ৰাপ্য নল গাহৰি মুকলি কৰা হৈছে উদ্যানখনৰ ভূঞাপাৰা ৰেঞ্জৰ এক বিশেষ অঞ্চলত মুকলি কৰি দিয়া হৈছে নল গাহৰিকেইটা বিলুপ্ত প্ৰায় নল গাহৰি পৃথিৱীৰ ভিতৰতে অন্যতম উপযুক্ত বসতিস্থল হিচাপে পৰিচিত হৈছে মানস ৰাষ্ট্ৰীয় উদ্যান শিৱসাগৰৰ পাণবেচাৰ তাঁতি পথাৰত সুৰ পোকৰ উপদ্ৰৱ সুৰ পোকে খাই তহিলং কৰিছে বিঘাই বিঘাই ভূমি সজলৰ মাটি ব্যাগম কৃষি বিভাগৰ ওপৰত ক্ষোভ উজাৰিছে অসহায় কৃষিবিজীৱী ৰাইজে জাগিৰোডৰ ৰামকৃষ্ণ সেৱাশ্ৰমত
স্তন ক্যান্সার সজাগতা সভা আর স্বাস্থ্য শিবির স্বাস্থ্য শিবিরের স্তন ক্যান্সারের কারণ আর ইয়ার চিকিৎসা বিষয়ে বিস্তৃত ব্যাখ্যা আগবায় মরিগাঁও চিকিৎসালয় শ্রীরোগ বিশেষজ্ঞ তথা চিকিৎসক রেখা ভূঁয়ার গোয়ালপাড়াত হাতি মানুষের সংঘাস রোধর পদক্ষেপ দুধনৈর নিকটবর্তী ডাবলি 4 কিলোমিটার দৈর্ঘ্যের সোলার ফেঞ্চিং স্থাপন করেছে শুভ উদ্বোধন করা হয় কৃষ্ণায় বনাঞ্চলিক বিষয়া শিবানী পেগুয়ে উদ্বোধন করে আসনি সোলার ফেঞ্চিং ব্যবস্থায় সামরি লব জেলাখনের 40খন গাঁও জেলাখনত কৃষ্ণায় রংজুলি লক্ষীপুর বনাঞ্চলিক বিষয়ার কার্যালয়ের অন্তর্গত গাঁও কেখনত 17টা সোলার ফেঞ্চিং স্থাপন করা হয়েছে বন বিভাগের প্রচেষ্টা ফলাগিছে অঞ্চলবাসী কাজিরঙা পর্যটনের নতুন সংযোজন ট্রেজার ক্রুইজর অভিযন্তা পিকলু ডেকার প্রায় 30 বছরীয় সাধনার অন্তত কাজিরঙা গ্যালেকেট প্রতিষ্ঠা হল ভিনটেজ কার মিউজিয়াম ফিটা কাটি উদ্বোধন করে মন্ত্রী অতুল বরায় অনুষ্ঠানের অংশ লৈ 1901 চনতে বজারলৈ অহা এখন বুলেট বাইক চলালে মন্ত্রী অতুল বরায় মিউজিয়ামত থাকিব রাজপথরপর হেরাই যাওয়া এম্বেসাডর থিয়েটারপর আরম্ভ করে বিশ্বজোট সময়ের 40খনেরও অধিক চারিচকীয় বাহনের মোটরসাইকেলও কলিয়াবরত অন্তপ্রাণে ঢেকিয়াপটিয়া বাঘর সন্ত্রাস সোনারী কামাখ্যা গাঁত নিতো বাঘে নিধন করেছে পশুধন বৃহস্পতিবার সোনারী গাঁত একেলগে দুটা বাঘ প্রত্যক্ষ করে স্থানীয় লোকে রাইজে হুলস্থুল করার বনকর্মী গুলি ফুটুয়া আর ফটকার শব্দত পলাই যায় বাঘ শীঘ্রে প্রকাশ পাব বিশিষ্ট লেখক আরুণী কাশ্যপর পরবর্তী উপন্যাস নতুন উপন্যাসের নাম হব হাউ টু ডেট এ ফেনেটিক আরুণী কাশ্যপে অসমীয়াপরা বহুকেটা কিতাব ইংরাজিলৈ অনুবাদ করেছে হার্ভার্ড বিশ্ববিদ্যালয়ের রেডক্লিফ ফেলোশিপ সম্মান লাভ করা প্রথমজন অসমীয়া আরুণী কাশ্যপ আরক্ষী সেবার বাবে সাজু বাক্সার যুবক জেলাখনের জালা খেলপথার দৈনিক দৌড় লং জাম্প আদির কঠোর অনুশীলন চলাই আহিছে এইজন যুবকে প্রতিদিনে পুয়া গধূলি যুবক করে আহিছে অনুশীলন বৃহস্পতিবারের আরক্ষী নিযুক্তি পরীক্ষা মুঠ 5,563টা খালি পদের নিযুক্তি পরীক্ষা তেজপুর আরক্ষী ছাউনিটো শোণিতপুর আর বিশ্বনাথ জেলার মহিলা প্রার্থীর অনুষ্ঠিত হয়েছে শারীরিক পরীক্ষা শোণিতপুর আর বিশ্বনাথ জেলার মুঠ আবেদনকারী মহিলা হয়েছে 600গৰাকী মহানগরীর বেলতলা বজার নতুন ছবি হনুমানের প্রচার ব্যতিক্রমীভাবে প্রচার চলিছে হনুমান 18 অক্টোবর ছবি গৃহলে আবলগিয়া ছবি রাজ্যের সকল চিত্রগৃহতে মুক্তি হব নতুন চলচ্চিত্র হনুমান পদ মদাহী জনজাতি সম্মিলন আর মদাহী জনজাতি ছাত্র সন্থার নতুন কমিটি গঠন বাক্সার মুসলপুরত অনুষ্ঠিত সভাত সদ মদাহী জনজাতি সম্মিলন আর মদাহী জনজাতি ছাত্র সন্থার নতুন কমিটি দুখন গঠন করা হয় রাজ্যের প্রান্তে প্রান্তে নির্মাণ করা হব মোবাইল শৌচাগার কাজিরঙাত এই মন্তব্য জনস্বাস্থ্য কারিকরী মন্ত্রী জয়ন্ত মল্ল বরুয়ার বাক্সার দলবাড়ীত আরক্ষী চকীর নতুন ভবন মুক্তি আরক্ষী মহাপরিদর্শকে মুক্তি করে আরক্ষী চকীর নতুন ভবন রামপুর রহা সংযোগী পথর বহি যাওয়া অংশ পরিদর্শন নগাঁও জেলার আয়ুক্ত নরেন্দ্র কুমার শাহ আর রহা সমষ্টির বিধায়ক শশীকান্ত দাস উত্তর গুহাটী পরম শিবম শিব মন্দিরত স্থাপন হল বিরল নর্মদেশ্বর শিবলিঙ্গ নর্মদা নদীর উদ্ধার হয়েছিল 6 ফুট উচ্চতার শিবলিঙ্গ নগাঁওর ইটাচালি আরক্ষী চকীত উত্তপ্ত পরিস্থিতি এটা মোবাইল চুরক করার পিছতে সৃষ্টি হওয়া উত্তপ্ত পরিস্থিতি আটকাধীন চোরটুক মুক্তি করবল অহা তিনি মহিলায় আক্রমণ করলে এগারী মহিলা আরক্ষী জওয়ানক মহিলা আরক্ষী জওয়ানগীক আক্রমণ করে আটকাধীন চোরটুক ল উধাও মহিলার দলটো আটকাধীন চোরটোর নাম হয়েছে মানসজ্যোতি হাজরিকা ডিমৌগুড়ি ই কার্টর কার্যালয়ের চুরি করেছিল মোবাইল তিনগী মহিলা আক্রমণত আহত হয়েছে রীনা বাসা নামর মহিলা আরক্ষী জওয়ানগী মহানগরীত এজন যুবকের চিলনি চুরে থপিয়াই নিলে মোবাইল ফোন 6 মাইলের আনন্দনগর সংঘটিত হয়েছে এই ঘটনাটো বিশ্বজিৎ দাস নামের এজন যুবকের থপিয়াই লৈ যায় মোবাইল ফোন স্কুটির অহা দুই যুবক যুবতী থপিয়াই লৈ যায় মোবাইল ফোন করিমগঞ্জত সীমা সুরক্ষা বাহিনীর অভিযানত বৃহৎ পরিমাণের ড্রাগস জব্দ করা হয়েছে জেলাখনের মুবারকপুরত বিএসএফে আরক্ষীর চলা অভিযানত ড্রাগসহ আনোয়ার হুসেন নামের এজন ড্রাগস সরবরাহকারীক গ্রেপ্তার করেছে মঙ্গলবার করিমগঞ্জের রামকৃষ্ণনগর চম্পকনগর এলাকাত ইয়াবা টেবলেট সহ আন এজন সরবরাহকারীক আটক করেছে আরক্ষী আর খবর আর আছে কিন্তু তার আগে একটা সরু বিরতি একদম টিএমটি লগা এটো মাইথন স্টিল নহয় সস্তা হয় বস স্ট্রং মানে মাইথন স্টিল সর্বোত্তম টিএমটি লগা এটো মাইথন স্টিল নহয় সস্তা হয় বস স্ট্রং মানে মাইথন স্টিল দেশের 1 নম্বর নিউজ প্ল্যাটফর্ম জি নিউজ অ্যাপত থাকিব আপুনি বিচরা সকল বিষয়
খেল রাজনীতি সিনেমার পুরা স্বাস্থ্য শিক্ষা আর জীবনশৈলী নিউজের প্রায় সকল বিষয় সামর শেয়ার ফরওয়ার্ড আর সেল একমাত্র অ্যাপ যত 15টা ভাষাত পাব লাইভ ভিডিও জি আপনার অঞ্চলের ভিন ভিন বিষয়ের নিউজ সংগ্রহ করে আর সত্য সত্য নিরূপণ করে আপনার নিউজ 18 নিউজ 18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড সর্বোত্তম টিএমটি লগা এইটো মাইথান স্টিল নহয় সস্তা হয় বস স্ট্রং মানে মাইথান স্টিল ঘুরে আছো বাতৰি মাজলৈ মহানগৰীৰ এজন যুৱকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে কাহিলিপাৰাৰ পথৰ দাঁতিত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো মৃত যুৱকজন পেচাদে গৰাকী ৰিক্সা চালক কেশৱ বৈশ্য কেশৱৰ ঘৰ কৃষ্ণকান্ত সন্দিকয় নগৰত মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে জি এম চিচলৈ প্ৰেৰণ কৰা হৈছে মহানগৰীৰ বামুণি মৈদামত গণ সাৰথী বৃদ্ধাশ্ৰমত উদযাপন কৰা হয় পঞ্চবাৰ্ষিক প্ৰতিষ্ঠা দিৱস এই প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি বৃদ্ধাশ্ৰমৰ ককা আইতাৰ লগত বিভিন্ন সাংস্কৃতিক অনুষ্ঠান আয়োজন কৰা হয় দক্ষিণ কামৰূপৰ বৰকুচিস্থিত পতঞ্জলী ৱেলনেছৰ কেন্দ্ৰত বাবা ৰামদেৱ পতঞ্জলী ৱেলনেছৰ কেন্দ্ৰত দৈনন্দিনভাৱে দুখ ৰোগীক চিকিৎসা প্ৰদানৰ বাবে ব্যৱস্থা ৰক্ষাকেন্দ্ৰটো পৰিদৰ্শন কৰে বাবা ৰামদেৱে বাক্সাৰ বেলগুৰি পথাৰত কেইজনমান কৃষকে এতিয়াকৈ আগতীয়াকৈ লক্ষ্মী আধাৰৰ যোজা চলাইছে এই অঞ্চলটোৰ বেছিসংখ্যক ৰাইজে কৃষিৰ সৈতে জড়িত এইদৰে পথাৰত সোণোৱালী ধানক চৰাই চিৰিকটিৰ পৰাও ৰক্ষণাবেক্ষণ দি আছে কৃষকসকলে মহানগৰীত ভুৱা নথিৰে বেংকৰ পৰা ঋণ লোৱা চক্ৰ উৎখাত কৰা হৈছে গুৱাহাটী আৰু নগাঁৱৰ পৰা 8 মহাপ্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰিছে ফটাখিল আৰক্ষীয়ে 10টাতকৈ অধিক ঋণ লৈ লুটিছে 1.5 কোটিতকৈ অধিক ধন ভুৱা মাটিৰ কাকত চাকৰি নকল ৰখি বেংকত জমা দি ঋণ লৈ কৰে প্ৰবঞ্চনা ক্ৰিকেট জগতত অসম সন্তানৰ প্ৰশংসনীয় সফলতা অসমৰ হৈ সকলো ফৰ্মেটতে ক্ৰিকেট খেলা চৰাইদেউ অলৰাউণ্ডাৰ মঞ্জু বৰালীয়ে তেওঁৰ দুৰ্দান্ত প্ৰদৰ্শনেৰে শেহতীয়াকৈ ওমানৰ ৰাষ্ট্ৰীয় এই দলত স্থান লাভ কৰিছে বুধবাৰে গান্ধী জয়ন্তী উপলক্ষে কেন্দ্ৰীয় মন্ত্ৰী তথা বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ স্বচ্ছতা অভিযানত অংশগ্ৰহণ কৰে পুৱাই দিল্লীৰ ৰাজপথৰ সমীপৰ আৱৰ্জনাসমূহ পৰিষ্কাৰ কৰে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে মহাৰাষ্ট্ৰ পুণেত ভূপতিত হয় এখন হেলিকপ্টাৰ বুধবাৰে পুৱা সংঘটিত এই দুৰ্ঘটনাত হেলিকপ্টাৰখনত থকা দুজন পাইলট আৰু এজন অভিযন্তাৰ মৃত্যু হয় বাবধান অঞ্চলৰ পাহাৰীয়া ভূখণ্ডত পুৱা প্ৰায় 6:45 সংঘটিত হৈছে এই দুৰ্ঘটনা নগাঁও আৰক্ষী জালত মহিলা আৰক্ষীক আক্ৰমণকাৰী ৰিজুমণি ভৰালী ওৰফে চুমি নগাঁৱৰ ইটাচালি আৰক্ষী চকীত আৰক্ষীক আক্ৰমণ কৰি মোকলাই নিছিল মোবাইল চোৰক পূজাৰ বতৰত ফাঁচী বজাৰত নকল কাপোৰৰ প্ৰয়োভৰ ব্ৰেণ্ডেড কাপোৰৰ নামত নিম্নমানৰ কাপোৰেৰে গ্ৰাহকক ৰামঠগন ফাঁচী বজাৰৰ একাংশ ব্যৱসায়ীয়ে ৰাজ্য গ্ৰাহকক কৰিছে প্ৰবঞ্চনা প্ৰবঞ্চনাৰ বিৰুদ্ধে অৱগত হৈ নিৰ্দিষ্ট কোম্পানীৰ পৰা ফাঁচী বজাৰলৈ আহিল বিষয়া প্লাষ্টিকৰ আৱৰ্জনাৰ ক্ষেত্ৰত বিশ্বৰ ভিতৰতে শীৰ্ষ স্থানত ভাৰত প্ৰতি বছৰে ভাৰতক 9.3 মেট্ৰিক টন প্লাষ্টিকৰ আৱৰ্জনা গোটৰ তথ্য প্ৰকাশ পাইছে এক আন্তঃৰাষ্ট্ৰীয় সমীক্ষাত সমগ্ৰ বিশ্বৰ 5%-ৰ প্লাষ্টিকৰ আৱৰ্জনাৰ উৎস হৈছে ভাৰত দিল্লীত আন্তঃৰাষ্ট্ৰীয় ড্ৰাগছ মাফিয়াৰ ঘাটি উৎখাত দিল্লী আৰক্ষীৰ অভিযানত জব্দ হৈছে প্ৰায় 2,000 কোটি টকাৰ ককেইন 500-600 কিলোগ্ৰাম ককেইন সহ 4 সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে হেৰইন আৰু ককেইন সহ আফগানিস্তানৰ 2 নাগৰিকক গ্ৰেপ্তাৰৰ পিছতে দিল্লী আৰক্ষীৰ বৃহৎ সফলতা ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দ্বাৰা কামৰূপ জিলাৰ বকুৰ নাগুপাৰা গাঁৱত ভাৰ্চুৱেলি একলব্য আদৰ্শ বাৰ্ষিক বিদ্যালয়ৰ আধাৰশিলা স্থাপন অনুষ্ঠানত উপস্থিত থাকে শিক্ষামন্ত্ৰী অৰুণ পেগু মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ লগতে কেইবাগৰাকীও গণ্যমান্য ব্যক্তি মালিগাঁও কামাখ্যা ষ্টেচনৰ আৰ পি এফৰ জোৱানসকলৰ এক বিশেষ সফলতা 22 তাৰিখে নিউ জলপাইগুৰিত চুৰি হোৱা মোবাইল উদ্ধাৰ কৰি চমজাই দিছে এগৰাকীক মোবাইল ফোন সম্পূৰ্ণ 10 দিনৰ মূৰত ঘূৰাই পাই কামাখ্যা ৰেলৱে আৰক্ষীক ধন্যবাদ দিলে বিহাৰৰ ব্যক্তিজনে গোৱালপাৰাত জিলা বিজেপি কাৰ্যালয়ৰ সন্মুখত কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি পুত্ৰ প্ৰিয়াংক খৰ্গেৰ পুতলিকা দাস অসমত ছেমি কণ্ডাক্টৰ নিৰ্মাণ সন্দৰ্ভত যুৱক যুৱতীসকলে কৰা মন্তব্যৰ লগতে সুধাকান্ত ভূপেন হাজৰিকাক অপমান কৰাৰ বাবে খৰ্গেৰ এই কাৰ্যসূচী বোকাজানৰ খটখটি 2 যুৱকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে জৰটংপি গাঁৱত এঘৰ মানুহৰ ঘৰৰ ভিতৰত উদ্ধাৰ হৈছে যুৱক দুজনৰ মৃতদেহ অত্যাধিক ড্ৰাগছ সেৱনৰ বাবে মৃত্যু হোৱাৰ সন্দেহ কৰিছে আৰক্ষীয়ে উদ্ধাৰ হোৱা মৃতদেহ দুটা হৈছে জৰটপি গাঁৱৰ মনোজ ছেত্ৰী আৰু নথং গাঁৱৰ ইছাকপতি ঘটনাস্থলীৰ পৰা কেইবাটাও চিৰিঞ্জো উদ্ধাৰ কৰিছে আৰক্ষীয়ে ইতিমধ্যে আৰক্ষীয়ে মৃতদেহ দুটা মৰণোত্তৰ পৰীক্ষাৰ বাবে টিপু চিকিৎসা মহাবিদ্যালয়ত প্ৰেৰণ কৰিছে ৰাজ্যৰ অন্য প্ৰান্তৰ লগতে চিচিবৰ গাঁও আৰু চৌখাটিং গাঁৱৰ
পালন করা হয়েছে গান্ধী জয়ন্তী নন্দীগিরি ভূঞা সমাজ কল্যাণ গোটর উদ্যোগত আর নন্দীগিরি ভূঞা সমাজ কল্যাণ কেন্দ্রীয় সমিতির সহযোগত উদযাপন করা হয়েছে 155 সংখ্যক গান্ধী জয়ন্তী। মরিগাঁও মণিপুর নোয়াগাঁওর একটা পুখুরীত এজন যুবকর মৃতদেহ উদ্ধার করা হয়েছে। বুধবারে পুয়া পথারলে যাওয়া কেজনমান লোকে পানিত উপঙি থাকা অবস্থাত দেখিছিল মৃতদেহটো। মৃতদেহটোৱে 2 নং মণিপুর গাঁৱৰ অক্ষয় পাথৰ বুলি চিনাক্ত করা হয়েছে। কামপুর বজারের মাছমজিয়াত 14খনকৈ ব্যবসায় প্রতিষ্ঠানের চুরর লুটপাট। ফার্মাসিকে ধরে বিভিন্ন ব্যবসায়িক প্রতিষ্ঠানের নগদ ধন সহ বহু সামগ্রী লৈ উদ্ধার হয়েছে চুর। নিশা আরক্ষী পহরা নথকার বাবে চুরে সংঘটিত করেছে চুরিকাণ্ড। আর ইয়ারে সময় হয়েছে দ্রুত সংবাদের বিদায় লওয়ার। নমস্কার। Presented by Sunrise. Report presented by Sunrise. Korbutam TMT laga. Hey, do my thun still nahoy. Hosta hoy boss. Strong money. My thun still.